সুধা কণ্ঠলৈ প্ৰণিপাত। সুধা কণ্ঠ, তুমি এক দীপ্ত বাণী, তোমাৰ গীতৰ কথাত থাকে আশাৰ সন্ধানী। তোমাৰ সুৰত যি উঠিছিল সাধাৰণ জনতাৰ স্বাভিমান, কণ্ঠত জাগিছিল তোমাৰ শোষণৰ বিৰুদ্ধে প্ৰতিবাদৰ গান। গংগা আৰু পদ্মাৰ সোঁতেৰে বান্ধিছিলা তুমি মিলনৰ জৰী, তোমাৰ প্ৰতিটো গীতে প্ৰাণ জোৰাইছিল যেন নৱপ্ৰভাতৰ পোহৰ ধৰি। আকাশ, বতাহ, মাটি, নদী, পাহাৰ সকলোতে বাজিছিল তোমাৰ কণ্ঠৰ তাল। শব্দেৰে সজাইছিলা তুমি নতুন অসমৰ দুৱাৰ। তুমি আছা, সদায় থাকিবা প্ৰতিজন অসমীয়াৰ হৃদয়ত চিৰঞ্জীৱ হৈ। ধন্যবাদ। ধন্যবাদ স্বপ্নালী। স্বপ্নালী মোৰ সহপাঠী, এগৰাকী খুব ভাল যুৱক শিক্ষী, গতিকে তেওঁ মই আমাৰ এই মঞ্চটি পাই মই খুব গৌৰৱ অনুভৱ কৰিছোঁ।